হেল্ল' দোস্তো, নমস্কাৰ এণ্ড ৱেলকাম টু মাই ইউটিউব চেনেল এমেজিং ভ্লগলৈ। আপোনালোক সকলোকে আজি আমাৰ ফাৰ্ষ্ট ডে বহুত এনজয় কৰিব লাগিব, যিহেতু ফাৰ্ষ্ট ইয়াৰ হিচাপে আমাক লাইক কৰিব, শ্বেয়াৰ কৰিব, তামাম লাগিব। আজি আজি আৰু বেলেগ আজি আহিব কলেজত আছিলে পিছফালে দেখুৱা কেমেৰামেন পিছফালে। হেল্ল' দোস্তো, এয়া পাঠশালাত নতুনকৈ কহিনুৰ থিয়েটাৰ আহি আছে, চ' আপোনালোকে চাব আহিবলৈ ইয়াতে অনুৰোধ। আহক, মজা মজা পাঠশালাত দেখুৱাব, আৰম্ভ হৈ আছে থিয়েটাৰবিলাক। এয়া তামাম আজি, এয়া চাওক পুখুৰী, বজালি পুখুৰী, তামাম ৰাজমুকুৰ থিয়েটাৰ, ইপিনে কহিনুৰ থিয়েটাৰ, এয়া এনজয় কৰিম ফাৰ্ষ্ট ইয়াৰ হিচাপে। গ'ব লগা যে আমাৰ তাক আপোনালোকক সকলোকে দেখুৱাম। তো এতিয়া যাই আছোঁ, তো বলক আজি চাই থাকিব, একদম মজা লাগিব। আজি তো বলক চাই থাকিব, একদম এণ্টাৰটেইনমেণ্ট হ'ব। লাইক কৰিব, শ্বেয়াৰ কৰিব। Yeah!
ওপর প্রথমে হাত নুতুলো, কিন্তু যদি কেতিয়াবা হাত তুলিবলগিয়া হয় তেতিয়া মুখ রখাটো তার